শুক্ৰবাৰে প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে যোৰহাট সমষ্টিত মনোনয়ন পত্ৰ দাখিল কৰে কংগ্ৰেছ প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে। মনোনয়ন পত্ৰ দাখিল কৰি বিজেপিৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰে যুৱ নেতাগৰাকী। বিশাল জনসমদলেৰে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে মনোনয়ন পত্ৰ দাখিলৰ সময়ত গোহাঁইক সং দিয়ে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী, ৰাণা গোস্বামীৰ লগতে অগণন গুণমুগ্ধয়ে। সাংবাদিকৰ সৈতে হোৱা সাক্ষাৎকাৰত সুশান্ত বৰগোহাঁয়ে কয় যে যেতিয়া ধুমুহা আহে তেতিয়া কাকোনেৰে। কংগ্ৰেছৰ চুনামী আহিছে এতিয়া যোৰহাটলৈ, গতিকে এই লোকসভা সমষ্টিটোত জয় নিশ্চিত হৈ পৰিছে কংগ্ৰেছৰ। অন্যহাতে যোৰহাটত কংগ্ৰেছ বিজেপিৰ বিৰুদ্ধে যুঁজ দিবলৈ সাজু চিপিআই দল। যোৰহাট লোকসভা সমষ্টিৰ পৰা চিপিআই দলৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াব কনক গগৈয়ে। আজি যোৰহাটৰ ৰিটাৰ্ণিং বিষয়াৰ কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল কৰে। আমাৰ এই যুগৰ প্ৰধান আমাৰ শ্লোগান হ'ব বা প্ৰধান আমাৰ ইছ্যু হ'ব যে বিগত সময়ছোৱাত বিজেপি চৰকাৰে যি ধৰণে জনবিৰোধী, আমাৰ যি সংবিধান বিৰোধী, গণতন্ত্ৰৰ প্ৰতি ভাবুকি অহা যিবিলাক কাম কাজ তেওঁলোকে কৰিছে, এই কাম কাজবিলাক আমি জনগণৰ সন্মুখলৈ লৈ যাম। ইতিমধ্যে এই চৰকাৰখনে অসম বিৰোধী কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰিছে, ইতিমধ্যে আমাৰ নিবনুৱা বিৰোধী সিদ্ধান্ত গ্ৰহণ কৰিছে, আমি সকলোৱে জানো। প্ৰায়বিলাক ৰাজহুৱা খণ্ড মানে উদ্যোগ প্ৰতিষ্ঠান পুঁজিপতিসকলৰ স্বাৰ্থ তেওঁলোকে গতাই দিছে আৰু আমাৰ লক্ষ লক্ষ কোটি কোটি নিবনুৱাৰ ভৱিষ্যত অন্ধকাৰ ফালে ঠেলি পঠিয়াইছে। গতিকে এইটো এটা আমাৰ প্ৰধান ইছ্যু হ'ব। আনহাতে আমাৰ অসম বিৰোধী তেওঁলোকে যি শ্লোগান দিছিলে বিজেপিয়ে যে অসমৰ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া যি 16 মে 2014 পিছত সকলো বিদেশীয়ে তালি টোপোলা লৈ যাব লাগিব কৈছিল, কিন্তু এইটো সম্পূৰ্ণৰূপে 5 বছৰ বুমেৰাং হ'ল। তেওঁলোকে বিদেশী আনিবলৈ তেওঁলোকে আইন আনিছিলে, এই জনগণৰ প্ৰতিবাদত তেওঁলোকে মানে পিছুহুকিছে। গতিকে এইটো অন্যতম এটা আমাৰ প্ৰধান ইছ্যু হ'ব। তেওঁলোকে আমাৰ সম্পদবিলাকৰ ক্ষেত্ৰত বিশেষকৈ ONGC অইল ইণ্ডিয়াৰ যিবিলাক মানে আমাৰ গেছ ক্ষেত্ৰ আৰু তৈল ক্ষেত্ৰ আছে এইবিলাক গতাই দিছে, আমাৰ ঐতিহ্যবিলাক গতাই দিছে, আপোনালোকে জানে ডালমিয়া গতাই দিছে, আমাৰ ৰেড ফৰ্ট বা লাল কিল্লা গতাই দিছে, এইবিলাক আমি দেখি যোৱা সময়ছোৱাত দেখিছোঁ। গতিকে এইবিলাক হৈছে জনবিৰোধী, দেশ বিৰোধী, পুঁজিপতি স্বাৰ্থত কাম কৰাৰ কাৰণে তেওঁলোকৰ এই বিৰুদ্ধে আমাৰ প্ৰধান ইছ্যু হ'ব। ইয়াৰ উপৰিও তেওঁলোকে আমাৰ যিটো মুক্ত কণ্ঠ ৰোধ কৰিবৰ কাৰণে যিটো যোৱা সময়ছোৱাত চেষ্টা চলাইছে, তেওঁলোকৰ যিটো ইডিঅলজি এই ভিত্তিত, এইটো এটা আমাৰ কাৰণে ডাঙৰ ইছ্যু। গতিকে এইটো আমি ইতিমধ্যে প্ৰধানমন্ত্ৰীকে আদি কৰি কেইবাজনো মন্ত্ৰী আৰু নেতাই ইতিমধ্যে বহু অবৈজ্ঞানিক কথাবাৰ্তা, বহু সাম্প্ৰদায়িক কথাবাৰ্তাই আমাৰ সমাজ ব্যৱস্থাটো কলুষিত কৰিব বিচাৰিছে। গতিকে এই কথাবাৰ্তাখিনি আমি জনগণৰ সন্মুখলৈ নিব লাগিব। গতিকে আমাৰ দেশৰ সংবিধান ৰক্ষাৰ কাৰণে, গণতন্ত্ৰ ৰক্ষাৰ কাৰণে, আনহাতে আমি কংগ্ৰেছ দলে যোৱা সময়ছোৱাত দীৰ্ঘদিন ধৰি শাসন কৰোঁতে যিবিলাক তেওঁলোকে মানে অপশাসন দুৰ্নীতিত অৱতীৰ্ণ হৈছিল, গতিকে তাৰ বিপৰীতে কিন্তু যি ধৰণে ষ্টেপ ল'ব লাগিছিল সেইটো আমাৰ লোৱাৰ পৰিলক্ষিত নহ'ল। তেওঁলোকেও যিধৰণে জনবিৰোধী নীতি, আমাৰ যি নব্য উদাৰ অৰ্থনৈতিক আধাৰত যিধৰণে তেওঁলোকে ব্যক্তিগতকৰণ, গোলকীকৰণ বা আমাৰ উদাৰীকৰণ আৰু মুক্ত বজাৰ অৰ্থনীতি, মুক্ত বাণিজ্যৰ ভিত্তিত যিধৰণে পুঁজিপতিসকলৰ স্বাৰ্থত কাম কৰিছিল আৰু সাধাৰণ জনগণক প্ৰকৃততে তেওঁলোকৰ জীৱন